কবিতাৰ শিৰোনাম দুচকু ভালপোৱা ছোৱালীজনী। কথা আৰু আবৃত্তি শ্ৰী অসীম কুমাৰ নাথ। সংগীত ভৃগু। অ' মোৰ দুচকু ভালপোৱা ছোৱালীজনী, মোৰ দুচকুৱে তোমাক বৰকৈ সলনি কৰে। মোৰ দুচকুত তুমি সাগৰ নীলা সপোন ভাহি উঠা দেখা। তুমি যে কৈছিলা মোৰ দুচকুত বহু আশা প্ৰত্যাশা আৰু বহু ৰঙীন মায়া আছে। দুচকু ভালপোৱা ছোৱালীজনীৰ আজিও মোৰ চকু তাইৰ অতি প্ৰিয়, কিন্তু সেমেকি যোৱা নয়ন যুগল এতিয়া তাইৰ বাবে মধুৰ স্মৃতি। কাৰণ তাইৰ ভালপোৱা হৈছিল, তাই প্ৰেমত পৰিছিল মোৰ দুচকু। জানো চকুৱে চকুৱে ভালপোৱা হয়, হিয়াই হিয়াই মিলন হ'লে ভালপোৱা হয়। মোৰ দুচকুত তাই তৰা ভৰা আকাশৰ তীৰ বিৰণিৰ উজ্জ্বল তৰাবোৰ দেখে। সেই তৰাবোৰতেই তাই হাঁহিবোৰ জিলিকি উঠে। মোৰ দুচকুত তাই কল্পনা কৰে বহু সপোন বাস্তৱ ৰঙীন অনুভূতি। তাই অসীম আকাশৰ নীলিম কোনো দূৰ দিগন্তত বিলীন হ'ব বিচাৰে। য'ত আমি দুয়ো থাকিম তাত থাকিব চিৰসেউজীয়া এক মনোমোহা পৰিৱেশ। দুচকু ভালপোৱা ছোৱালীজনীৰ দুচকুৰ প্ৰেমত ময়ো চাগে পৰিবলৈ আৰম্ভ কৰিছিলোঁ। সুখ নামৰ বৰগছজোপা ওলমি থকা দুখৰ ডালবোৰক দুচকুৱে বোৱাই দিব খুজিছিলোঁ, য'ত কেৱল বাকী ৰ'ব সুখ নামৰ অনুভূতিবোৰ তোমাৰ দুচকুৰ। কি জানা, তোমাৰ দুচকুত ময়ো সাগৰ নীলা সপোন দেখোঁ। আৰু কি জানা, তোমাৰ দুচকুত নিষ্পাপ নিৰ্ভেজাল প্ৰেম ভালপোৱা আৰু আনক সুখী কৰিব পৰা এক সুকোমল দৰদী মন দেখোঁ। সেয়ে কওঁ, তুমি মোৰ দুচকুত, মই তোমাৰ দুচকুত জীয়াই থাকিম আজীৱন শেষ মুহূৰ্তলৈকে। অতীতৰ সেই সোণালী ক্ষণবোৰ তোমাৰ দুচকুত আজিও বিৰাজ পায়। জানা দুচকু ভালপোৱা ছোৱালীজনী, মই তোমাৰ দুচকুত অনুপ্ৰেৰণা, সাহস আৰু অনাবিল সুখ পৰিপূৰ্ণ হৈ থকা দেখোঁ। যেতিয়া মই তোমাৰ দুচকুত মায়াময় সপোন দেখিছিলোঁ, যিখিনিক লৈ মই হাঁহিব আৰম্ভণি কৰিছিলোঁ, সেইখিনি সময়তেই হাঁহিবোৰৰ মৃত্যু ঘটিছিল। জানো জীৱন নাট্য অভিনয়, য'ত আৰম্ভণি আৰু সমাপ্তি আছে। মই বিচাৰিছিলোঁ তুমি মোৰ দুচকুত আৰু মই তোমাৰ দুচকুত আৰম্ভণি আৰু সমাপ্তি ঘটাম। কিন্তু কি কৰিবা, মোৰ আজি এনেকুৱা লাগে আৰম্ভণিতেই যেন সকলোবোৰৰ মৃত্যু ঘটে, যাৰ বাবে আজি মোৰ দুচকুত তুমি নাই। কিন্তু তোমাৰ দুচকুত আজিও চাগে ময়েই হৈ আছোঁ আগৰ দৰে ন দুচকু ভালপোৱা ছোৱালীজনী। মই জানো তোমাৰ ৰিক্ত হৃদয়ত উমাল প্ৰেমৰ উমাল হেজাৰ কাহিনীয়ে পোখা মেলিছিল। সেইবোৰ এতিয়া পুৰাণৰ সাধুত পৰিণত। মোৰ দুচকুত তুমি জীয়াই থকাৰ সান্নিধ্য লাভ কৰিছিলা, আৰু ময়ো চাগে সেই একেই সান্নিধ্য লাভ কৰিছিলোঁ। মনৰ বিষণ্ণ চোতালত বহু মেট মৰা হেঁপাহ জাগিছিল, য'ত কেৱল আকাশৰ তৰাবোৰৰ তীৰ বিৰণিৰ দৰে আশাবোৰ জিলিকি আছিল। তুমিতো বৰষুণো ভাল পাইছিলা। এদিন যে আমি দুয়ো বৰষুণ খেলিছিলোঁ, তেতিয়া মোৰ কেনে লাগিছিল জানা। তুমি বৰষুণ আৰু মই বৰষুণ সৃষ্টি কৰা আকাশত থকা ডাৱৰ কণিকাবোৰ। বৰষুণৰ মাজে মাজে মেঘৰ গাজনিৰ শব্দ শুনি তুমি বাৰে বাৰে মোৰ বুকুত সাৱটি সোমাই থকা প্ৰেমৰ সেই ৰোমান্টিক সুমধুৰ শিহৰণবোৰ আজি বৰকৈ মনত পৰিছে। য'ত তোমাৰ দুচকু মোৰ দুচকুত আৰু মোৰ দুচকু তোমাৰ দুচকুত বিলীন হৈ পৰিছিল। সেই মধুৰ প্ৰতিচ্ছবি আৰু মুহূৰ্তবোৰে মাজে মাজে বন পুৰা জুইৰ দৰে মোৰ হিয়াত উমি জুই থাকে। তুমি নাই নহয় সেইবাবে চাগে আজিৰ তাৰিখত মোৰ বাবে দুখবোৰেই সুখ আৰু অন্ধকাৰবোৰেই আলো। দুখবোৰক সুখ বুলি আবদাৰ কৰি জীৱন অতিবাহিত কৰি আছো। নাজানো কিমান আৰু সুখ আজৰি আনিম।